নাহৰগঠিয়া সমষ্টিৰ জয়পুৰত এজন যুৱকৰ মৃতদেহ উদ্ধাৰ কৰিবলৈ সংঘটিত হৈছে এক চাঞ্চল্যকৰ পৰিস্থিতি। টেঙাখাটৰ পানীমুদি গাঁৱৰ নিবাসী হেমন্ত চুতীয়া নামৰ যুৱকজনে নাহৰগঠিয়া নগাঁও তিনিআলিৰ অমৰজ্যোতি দাসৰ মালিকানাধীন ডাম্পাৰ চালকজন যোৱা 27 তাৰিখৰ পৰা নিৰুদ্দেশ হৈ থকাত পৰিয়ালৰ লোকে বিচাৰ খোচাৰ কৰিছিল যদিও কোনো ধৰণৰ সুংসূত্ৰ উলিয়াবলৈ সক্ষম হোৱা নাছিল যুৱকজনৰ। ইফালে 29 জুনৰ নিশা নাহৰকটীয়া নামৰূপ পথৰ দাঁতিত থকা এখন যানৰ পৰা হেমন্ত চুতীয়াৰ মৃতদেহ উদ্ধাৰ হয় যদিও তদন্ত ডাম্পাৰ মালিক আৰু যোগালীগৰাকী তদন্তৰ আওতালৈ ননাত বৃহস্পতিবাৰে পৰিয়ালৰ লোকে জয়পুৰ আৰক্ষী থানা ঘেৰাও কৰি এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে। ডাম্পাৰ চালক হেমন্ত চুতীয়াৰ মুখমণ্ডলত আঘাতৰ চিন স্পষ্ট হৈ থকাত পৰিয়ালে এয়া এক পৰিকল্পিত হত্যাকাণ্ড বুলি সন্দেহ কৰি জয়পুৰ আৰক্ষী থানাত এক এজাহাৰ দাখিল কৰি দোষীক অতি শীঘ্ৰে কৰায়ত্ত কৰিবলৈ দাবী উত্থাপন কৰে। শেহতীয়াকৈ জয়পুৰ আৰক্ষীয়ে মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে ডিব্ৰুগড় চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰাৰ লগতে ঘটনাৰ সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে। মই তেখেতৰ বয়স হৈছোঁ। তেখেতৰ মানে কালি আমি 12টা-1টামান বজাত আমাক খবৰ দিছে যে তেখেতে পানীত পৰি মৃত্যু হ'ল বুলি। আৰু তেখেতৰ পৰা যেতিয়া আহিলোঁ আমি চাইছোঁহি ইয়াত ডেড বডিটো, তেখেতৰ কোনো মালিক ইয়াত নাই, কোনো একো খবৰ খাতি নাই। আমি আহি কেনে তেখেতৰ ডেড বডিটো চিনাক্ত কৰিলোঁ। কৰি মেলি আহি চাইছোঁ তেখেতৰ লগত ছাৰৰ লগত কথা পাতিলোঁ। আমি তেখেতৰ মালিকৰ লগত আমি কেছ কৰিব বিচাৰিছিলোঁ, হেৰি কৰিব বিচাৰিছিলোঁ। তেখেতে আমিতো এপ্লিকেশ্যন আজিলৈকে লিখি পোৱা নাই থানাত। তেখেতৰ মই ইয়াতো কৈছোঁ যে ছাৰ আমিতো লিখিব নাজানো, ইয়াতে আপোনালোকে লিখি। তেখেতৰ মুখত কিবা দেহত আঘাত চিন আছিলে নেকি? মুখত গোটেই তেজে মানে ৰঙা হৈ আছে আৰু গোটেই মুখ চুখবোৰ মানে কলা কলা দাগ হৈ আছে আৰু গোটেই মানে ফুলি আছে। আপোনালোকে কি ভাবে, কি বুলি ভাবে? আমি এইটোতো মাৰ্ডাৰ কেছ বুলি আমি মানে মনত মানে সন্দেহ এটা লাগিছে। কাৰণ কেলে মানুহজন মৰিলে, গাড়ীখন অলৰেডি সিহঁতি কৈছে কি কেপচাৰ হৈ ছাইডত পৰি আছিলে, গাড়ীখন ডাম্পাৰে মানে জেচিকে মানে উঠাই কিনে লৈ আনিলোঁ বুলি কৈছে। জেচিকে যদি উঠাই কিনে লৈ আনিব পাৰিছে তেনেহ'লে ড্ৰাইভাৰজন কি হ'ল, সিহঁতি কেলে হিচাপ নল'লে মালিকজনে? মালিকজনেতো কমচে কম আহি কিনে ইয়াততো এফআইআৰ কৰিব লাগিছিলে। তেখেতে কাক কেনেকৈ খবৰ দিছে? দুদিন হৈ গ'ল, 3 দিন হ'ল, 27 তাৰিখে মানুহজন হেৰি হোৱা, আমাক লাষ্ট কল 27 তাৰিখে কৰিছে। তো তেখেতে 28 তাৰিখ ক'ত গ'ল, 29 তাৰিখ ক'ত গ'ল? কালিতো আমি পাছবেলাহে আমাক খবৰটো দিছে, পাছবেলাহে ডেড বডিটো পাইছে। মানে আপোনালোকৰ মতে হত্যাকাণ্ড? আমি সেইটোৱে ভাবিছোঁ। কি বিচাৰিছে আপোনালোকে? আমি এতিয়া ন্যায় বিচাৰিছোঁ। মানে আমাক খালি লাগে মালিকক লাগে আৰু যোনজন তেখেতৰ লগত গৈছে। এতিয়া আমাক কালি ক'লে যে ড্ৰাইভাৰ আছিলে হেমন্ত চুতীয়া, তেখেতৰ লগত গৈছিলে এজন বুলি ক'লে, কিন্তু কালি দুজন লৈ আহিছে। দুজন কেনে? এজনহে গৈছিলে, তো দুজন কেনেকৈ আহিলে? মানে আমাক সেইটো লাগে। গাড়ীখনৰ মালিক ক'ৰ হয়? গাড়ীখনৰ মালিক এই নগাঁও তিনিআলিৰ বুলি কৈছে। মানে আমাক এতিয়া মালিকক লাগে, এতিয়া মালিক কৈছে ডিব্ৰুগড়ত আছে। আমি এইটো আমি মনতে মালিক অমৰদ্বীপ দাস, আমি এইটো মনতে এতিয়া সন্দেহ কৰিছোঁ। আমি যদিও ডিব্ৰুগড়ত এতিয়া যদিও পষ্টমৰ্টেম কৰিবলৈ নিওঁ, আমাৰ মনতে এইটো সন্দেহ এতিয়া তেখেতে ডিব্ৰুগড়তে আছেগৈ বুলি কৈছে। কিজান তাত কিজান কিবা এটা দি মেলি কিজান সিহঁতে কিবা এটা মেকআপ কৰি ল'ব, কাৰণ সিহঁতৰ টকা পইচা আছে। আমি দুখীয়া মানুহ, আমি হাজিৰা কৰি খোৱা মানুহ। তেখেতৰ ঘৰত আপুনি গ'লে দেখিব তেখেতৰ বুঢ়ী মাক এজনী আছে, হাঁপানী বেমাৰ আছে। তেখেতৰ ই কালি বিষ খাই মৰি যাওঁ বুলি কৈছে, আজি ইয়াত আহি কিনে মৰি থাকিম বুলি ইয়াত তেখেতে আহিম বুলি কৈছিল, আমি নানিলোঁ। তেনেহ'লে তেখেতক কোনে চাব এতিয়া? তেখেতৰ মানে হত্যাকাণ্ড মানে আমি সেইটোৱে ভাবিছোঁ এতিয়া। এক্সিডেণ্টত হয় মৰি গৈছে, আমি মানি লৈছোঁ হয় এক্সিডেণ্টতে মৰিছে, কিন্তু মালিকে ইমান ডাঙৰ এক্সিডেণ্টটো হ'ল থানাত নজনোৱাকৈ তেওঁ গৈ পেলাই দুখন জেচিবি লৈ গাড়ীখন তুলি আনি তেওঁ মালিকৰ ঘৰত মালিকে গাড়ীখন গায়ব কৰি দিলে। কিন্তু মোৰ ডেড বডিটো যে পৰি থাকিলে তেওঁ থানাত নজনোৱাকৈ, আজি এতিয়া বৰশীটো পৰা মানুহে যদি নেপালে এদিন, এতিয়াও মোৰ ল'ৰাটো তেনেকৈ গেলি পচি শেষ হৈ গ'লহেঁতেন। গতিকে আমাক জয়পুৰ থানাই অফিচাৰে আমাক বিচাৰ কৰি দিব লাগে, মানে অকল মালিকৰ ওপৰত আমাক সেইটো কথা। আজি মটৰচাইকেল এখন গ'লে কেনেকৈ ধৰে, কিন্তু ইমান ডাঙৰ এক্সিডেণ্টটো হৈ গ'ল থানাত নজনোৱাকৈ তেওঁ গাড়ীখন দুখন জেচিবি লগাই কিয় আনিলে মালিকে? আৰু মালিকে যদি সেইটো কৰিব নোৱাৰে তেতিয়া আমি মালিকৰ ওপৰত তাতো আমাক বিচাৰ কৰি দিয়ক। তেওঁ মন্ত্ৰীসকললৈ মই একদম হেমন্ত ডাঙৰীয়া ছাৰলৈ মই একদম আমন্ত্ৰণ জনাইছোঁ, মই একদম সেৱা জনাইছোঁ যাতে মোক এইটো বিশ্বাস কৰি দিয়ক। মোৰ নাতিটো আজিলৈকে গেলি পচি পৰি আছে, থানাতে আছে, থানাতো গাড়ী নাই, মায়েকৰ ঘৰৰ অৱস্থা নাই। আৰু আমাক কৈছে কালি আমি ৰাতি থানাত থাকোঁতে কৈছে হেভি মালিক আছে, হেভি মালিক মাৰি পেলাব নেকি মোক হেভি মালিক হ'লে? ব্যুৰো ৰিপৰ্ট, নিউজ নেষ্ট।